প্ৰাকৃতিক প্ৰলয়ৰ কবলত গেৰুকামুখৰ নদীবান্ধ প্ৰকল্প ভয়ংকৰ ভূমিস্খলন আৰু বলিয়াবানত গেৰুকামুখত বিপৰ্যয় মুহূৰ্ততে বিপদ ঘটাব পাৰে গেৰুকামুখৰ নদীবান্ধ প্ৰকল্পই ৰাজ্যৰ নদীবান্ধ বিশেষজ্ঞৰ মতামতৰ সত্যতা প্ৰমাণিত কৰি সোৱণশিৰিৰ বলিয়াবানত ভয়াৱহ ধৰণে ক্ষতিগ্ৰস্ত হৈছে গেৰুকামুখৰ বৃহৎ নদীবান্ধ প্ৰকল্প বানৰ লগতে ভূমিস্খলনত নদীবান্ধটোৰ পাৰৰ গেৰুকামুখ পাহাৰৰ বৃহৎ অংশ খহি বিপৰ্যয় নমাই আনিছে পূৰ্বে তিনিটাকৈ ডাইভাৰচন টানেল বন্ধ থকা নদীবান্ধটোৰ এইবাৰ বানত 1 আৰু 2 নং ডাইভাৰচন টানেলৰ গেট উটি যায় বিগত 3 দিন ধৰি গেৰুকামুখৰ প্ৰকল্পত সৃষ্টি হোৱা মহাপ্ৰলয়ত ডেম নিৰ্মাণ টাৱাৰৰ বৃহৎ কণ্টেইনাৰ বানত উঠি যায় এই মহাপ্ৰলয়ে NHPCৰ পূৰ্বৰ সকলো দম্ভ চূৰ্ণ কৰাৰ লগতে নদীপৰীয়া ৰাইজৰ আশংকা সত্যত পৰিণত কৰে বুলি মন্তব্য বৃহৎ নদীবান্ধৰ ভয়াৱহতাৰ বিৰুদ্ধে মাত মাতি অহা অধিবক্তা তুলিৰাম গগৈৰ যোৱা পৰহি দিনা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বাওঁহাতে থকা পাহাৰটো ডাইভাৰচন টানেলৰ ওপৰত খহি পৰি এই চলি থকা দুয়োটা ডাইভাৰচন টানেল বন্ধ হ'ল দুয়োটা ডাইভাৰচন টানেল বন্ধ হোৱাৰ কাৰণে নদী পৃষ্ঠ অৰিজিনেল হুটিয়েদি যেতিয়া পানীখিনি আহিল অৰ্থাৎ এই নদী ডাইভাৰচন টানেলেদি নদীখনৰ পানীটো ডাইভাৰ্ট কৰা আছিল আধা পানী গতিকে অৰিজিনেল হুটিত অহাৰ কাৰণে তেওঁলোকক কেং বুলি এটা বস্তু আছে কেং এটা বনাই লৈছিল নদীৰ মাজতে JCB TCB উঠাই ডাঙৰ ডাঙৰ গধুৰ গধুৰ বস্তু ইফালে ইফালে নিয়া কেঙত থকা কেবিনটো নদীয়ে উটুৱাই লৈ গ'ল উল্লেখযোগ্য যে চলিত মাহত প্ৰকল্পটোৰ 2টা ইউনিট কাৰ্যক্ষমৰ পৰিকল্পনা এই পৰিকল্পনাৰ কথা আছিল যদিও বান আৰু ভূমিস্খলনত জটি পৰে এই পৰিকল্পনাত কাৰ্যক্ষমৰ পাছত নদীবান্ধ প্ৰকল্পত বিপৰ্যয় হোৱা হলে কি হ'লহেঁতেন এই ভয়াৱহ পাৰ্শ্বক্ৰিয়াৰ প্ৰকৃত ছবিখনৰ শিহৰণকাৰী বৰ্ণনা অধিবক্তা তুলাৰাম গগৈৰ প্ৰকল্পস্থলীৰ পৰা 35 কিলোমিটাৰলৈ নিমিষতে উচন হ'ব সকলো 115 মিটাৰ উচ্চতাৰ সংহাৰী ঢৌৱে চলাব তাণ্ডৱ নদীবান্ধ ভাগি গ'লে কি হ'ব ইয়াৰ ৰিপৰ্টত আছে 35 মিনিটত 100 কিলোমিটাৰলৈকে টচনচ কৰি দিব 35 মিনিটত নদীবান্ধৰ 16 কিলোমিটাৰ দূৰত 100 মিটাৰ ওপৰলৈকে পানী উঠিব আমি কোৱা কথা নহয় তেওঁলোকে ইয়াৰ ৰিপৰ্টত সেইবিলাক উল্লেখ আছে এতিয়াও আছে সেইবিলাক আৰু এইটো ডিফেক্টিভ নদীবান্ধ এইটো এটা কাৰিকৰীগতভাৱে সাংঘাতিক ধৰণৰ এইটো বিজুতি থকা এটা নদীবান্ধ অসমৰ বিশেষজ্ঞ ভাৰতৰ বিভিন্ন বিশেষজ্ঞ CD ৰেড্ডি আৰু MS থাট্টেদাৰ নিচিনা ভাৰতবৰ্ষৰ আগশাৰী বিশেষজ্ঞ এইটো কৈ গৈছে শেহতীয়াকৈ ভয়ংকৰ অথন্তৰ সংঘটিত হোৱা নদীবান্ধ প্ৰকল্পটোত গাইড বান্ধ ভাঙি পাৱাৰ হাউচত সোমাইছে পানী 3 দিনে পানীৰ তলত আছে 2টাকৈ টাৰবাইন উত্তৰ অসমবাসী ভয়ংকৰ বিপদত পৰাৰ পূৰ্বেই গেৰুকামুখৰ প্ৰকল্প ভাঙি পেলোৱাৰ দাবী অখিল গগৈৰ বাৰিষা সদায় আমি একেবাৰে গোগামুখৰ পৰা আমাৰ মাজুলী আৰু কাজিৰঙালৈকে কমপ্লিট বানপানীত থাকিব লাগিব বাৰিষাত সদায় ৰাতি বানপানী উঠিব দিনত কমিব এনেকুৱা হৈ থাকিব সদায় আৰু আমাৰ কাজিৰঙা পৰ্যন্ত এই গোটেই অঞ্চলটো একেবাৰে ধুই শেষ কৰি পেলাব খৰালি কালত আমাৰ সোৱণশিৰি নদীখন একেবাৰে শুকুৱাই পেলাব গতিকে ড্ৰাষ্টিক চেঞ্জ এটা আহিব আমাৰ গোটেই ইক'চিষ্টেমটোৰ ওপৰত সেইকাৰণে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পটো ভাঙি পেলাবই লাগিব প্ৰকৃতিৰ এই প্ৰলয়ৰ পাছতো টিঙৰ পৰা নমা নাই NHPC কৰ্তৃপক্ষ গেৰুকামুখ প্ৰকল্পৰ পৰা যিকোনো প্ৰকাৰে বিদ্যুৎ উৎপাদন কৰিবলৈ টঙালি বন্ধা কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ ওচৰত যেন উত্তৰ অসমৰ ৰাইজৰ নিৰাপত্তাৰ প্ৰশ্ন গৌণ হৈ পৰিছে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ